এই ব্ৰেণ্ডটোৰ ৰোজানীতি আমি যোৰহাটত যোৱা মাহৰ 17 তাৰিখে প্ৰথম লঞ্চ কৰিছিলোঁ। তাৰ আগতে অনলাইন যোগেৰে আমি ভাৰতবৰ্ষ আৰু অষ্ট্ৰেলিয়া আমি এই দুখনত আমাৰ অষ্ট্ৰেলিয়াত মেলবৰ্ণত আমাৰ এটা নিজৰ ৱেৰহাউচ আছে, তাৰ যোগেতে আমি এই চাহ বিক্ৰী কৰিছিলোঁ। সেইখিনি আছিলে স্পেচিয়েলিটি টি। যোৱা বছৰ মিডিয়া সংকটত আপোনালোকে বহুতে আমাক কভাৰ কৰিছিলে, আমি লিফিজ বুলি এটা এৱাৰ্ড পাইছিলোঁ। তাৰপিছত এটা মোৰ সপোন আহিলে যে আমাৰ অসমতো এনেকুৱা ধৰণৰ চাহ, প্ৰথমে আমি চিটিচি যিটো চাহ সৰ্বসাধাৰণ যিটো আমি চিটিচি গাখীৰ দিয়া চাহ বা ফিকা চাহ খাওঁ সেইটো ইণ্ট্ৰডিউচ কৰোঁ। আমাৰ থলুৱা ব্ৰেণ্ড হিচাপে অসমত যোৰহাটৰ পৰা আৰম্ভ কৰিলোঁ, মোৰ তাৰে আমাৰ মই নিবাসী, আৰু গুৱাহাটী হওক বা শ্বিলঙৰ নৰ্থ ইষ্টৰ ভিতৰত আকৌ লোৱাৰ আসামত আমি এই চাহটো কিয় নিনিওঁ। তেতিয়া আমাৰ কনচাল্টিং পাৰ্টনাৰ্ছৰ লগত অডিগিয়াছ ফ্ৰম কেলকাতা, অভিজিত দা, মৃণাল দা, এইটো আজি আমি আপোনালোকৰ ওপৰত লঞ্চ কৰা এটা উপায় লৈছোঁ। বহুত বহুত ধন্যবাদ।